एक लड़की को देखा तो ऐसा लगा नाल तेरे तुरछ এধৰণৰ ষ্টেটাছ ভিডিঅ' আপোনালোকে ক্ৰিয়েট কৰিবলৈ প্ৰথমতে আপোনালোকে কাইনমাষ্টাৰ এপটো অপেন কৰিব। অপেন কৰি পেলাই ইয়াত প্লাছ চিহ্নটো আছে, প্লাছ চিহ্নত টিক কৰিবলৈ প্ৰথমতে আপোনালোকে ডাইল চু 16 ৰেচো চিলেক্ট কৰিব। চিলেক্ট কৰাৰ পিছত ইয়াত আপোনালোকে আপোনালোকৰ ফটোখিনি চিলেক্ট কৰি ল'ব, কি কি ফটো আপোনালোকে ভিডিঅ'টোত এড কৰিব বিচাৰে। মই প্ৰথমতে ফটোখিনি এড কৰাই লৈছোঁ। ফটোখিনি এড কৰা হোৱাৰ পিছত এবাৰ আপোনালোকে ফটোখিনি যিটো ফুল স্ক্ৰীণ কৰিব লাগিব, ফুল স্ক্ৰীণ কৰিবলৈ আপোনালোকে ফটোখনত প্ৰথমতে টিক কৰিব। টিক কৰিব ইয়াত দুই নম্বৰ অপশ্যনটো আছে, দুই নম্বৰ অপশ্যনত টিক কৰিব। টিক কৰি পেলাই ইয়াত আপোনালোকে স্ক্ৰীণখনত ডাবল টেপ কৰিব। ডাবল টেপ কৰি পেলাই ইয়াত ইকুৱেল চিহ্নত টিক কৰিব। ঠিক একেধৰণে আপোনালোকে গোটেইকেইখন ফটোতে এইধৰণে ফুল স্ক্ৰীণ কৰি ল'ব। ফটোখিনি ফুল স্ক্ৰীণ কৰা হোৱাৰ পিছত এবাৰ আপোনালোকে ইয়াত ট্ৰানজেকশ্যন এড কৰাব লাগিব। ট্ৰানজেকশ্যন এড কৰাব লাগিব প্ৰথমতে আপোনালোকে ইয়াত যিটো প্লাছ চিন আছে, প্লাছ চিনত টিক কৰিব। টিক কৰি পেলাই আপোনালোকে একেবাৰে তলত গেট মোৰ অপশ্যন আছে, গেট মোৰ অপশ্যনত গৈ পেলাই আপোনালোকে ইয়াৰ পৰা কিছুমান ট্ৰানজেকশ্যন এড কৰাবৰ বাবে আপোনালোকে ডাউনলোড কৰি ল'ব। ডাউনলোড ইয়াত দেখিবলৈ পাইছে একশ্যন আছে, একশ্যনত গৈ পেলাই আপোনালোকে কিছুমান ডাউনলোড কৰি ল'ব পাৰিব। আৰু ইয়াত 3D আছে আৰু বিভিন্ন ধৰণৰ কেটাগৰি আছে, আপোনালোকে তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। মই ইয়াত কেইটামান ডাউনলোড কৰিছোঁ, ফটো গেলাৰী আৰু লগতে শ্বেক হিট, এনেকুৱা কেইটামান মই ডাউনলোড কৰি লৈছোঁ। আপোনালোকে এই ধৰণে ডাউনলোড কৰিবলৈ ইয়াত এইধৰণে এড কৰাব পাৰিব। এড কৰাৰ পিছত ডান কৰিব, দুই নম্বৰ ফটোখনত যাব। ঠিক একেধৰণে ইয়াত দুই নম্বৰ যিটো প্লাছ চিহ্ন আছে তাত যাব। একেধৰণে আপোনালোকে ইয়াত ট্ৰানজেকশ্যন এড কৰাব পাৰিব। তাৰপিছত ইয়াত আপোনালোকে দেখিবলৈ পাইছে তিনি নম্বৰটো আছে, তিনি নম্বৰটোত আপোনালোকে ইয়াত বেলেগ ট্ৰানজেকশ্যন এড কৰাব পাৰিব। এনেকুৱা নহয় যে কেৱল এটা ট্ৰানজেকশ্যন এড কৰাব লাগিব, ইয়াত বেলেগ বেলেগ ধৰণৰ ট্ৰানজেকশ্যন এড কৰাব পাৰিব। ইয়াত লাইট ব্লাৰ আছে, আপোনালোকে লাইট ব্লাৰো এড কৰাব পাৰে। এইধৰণে আপোনালোকে এড কৰাব পাৰিব। তিনি নম্বৰটোত এইটো দিলোঁ, আকৌ লাইট ব্লাৰ দুই নম্বৰটো দিলোঁ। ট্ৰানজেকশ্যন এড কৰা হোৱাৰ পিছত এবাৰ আপোনালোকে ফটোখিনি লেন্থখিনি অলপমান সৰু কৰি দিব, মনত ৰাখিব একেবাৰে জিৰ' নকৰিব, অলপ অলপ সৰু কৰিব। এইখিনি কাম হৈ যোৱাৰ পিছত এবাৰ আপোনালোকে লেয়াৰত ক্লিক কৰি পেলাই এফেক্টত টিক কৰিব। টিক কৰি পেলাই ইয়াত গেট মোৰ অপশ্যনত যাব। গেট মোৰ অপশ্যনত গৈ পেলাই ইয়াত লেন্স বুলি এটা অপশ্যন আছে, অপশ্যনত গৈ পেলাই ইয়াত ভিগনেট বুলি এটা এফেক্ট আছে, আপোনালোকে এই এফেক্টটো ডাউনলোড কৰিব। ডাউনলোড কৰি পেলাই এইধৰণে এড কৰাব। এড কৰি পেলাই এইটো ভিগনেটটো আপোনালোকে প্ৰথমতে এইধৰণে ফুল স্ক্ৰীণ কৰি ল'ব। ফুল স্ক্ৰীণ কৰি পেলাই ইয়াত ছেটিংছ অপশ্যনত যাব। ছেটিংছ অপশ্যনত গৈ পেলাই ইয়াত ইয়াৰ যিটো প্ৰথম যিটো অপশ্যন আছে সেইটো আপোনালোকে 15 কৰিব ইয়াত, আৰু দুই নম্বৰ অপশ্যনটো আপোনালোকে ইয়াত কৰিব 70। তাৰপাছত ডান কৰিব। তাৰপিছত ইয়াৰ যিটো লেন্থ আছে, লেন্থটো গোটেই ভিডিঅ'টোৰ সমান কৰিব। এইখিনি হোৱাৰ পিছত এইবাৰ আপোনালোকে এই ভিডিঅ'টো এক্সপৰ্ট কৰিব। এক্সপৰ্ট অপশ্যনত টিক কৰি পেলাই এক্সপৰ্ট কৰি ল'ব। ভিডিঅ'টো এক্সপৰ্ট হোৱাৰ পিছত এবাৰ আপোনালোকে আকৌ কাইনমাষ্টাৰত যাব। কাইনমাষ্টাৰত যাই পেলাই এবাৰ আপোনালোকে 1:1 ৰেচো চিলেক্ট কৰিব। চিলেক্ট কৰি পেলাই এইবাৰ আপোনালোকে প্ৰথমতে বেকগ্ৰাউণ্ড অপশ্যনত যাব লাগিব। বেকগ্ৰাউণ্ড অপশ্যনত গৈ পেলাই প্ৰথমতে এখন ব্লেক বেকগ্ৰাউণ্ড আপোনালোকে চিলেক্ট কৰি ল'ব। ব্লেক বেকগ্ৰাউণ্ডখন চিলেক্ট কৰি পেলাই এই যিটো আপোনালোকে যিমান দীঘল ভিডিঅ'টো বনাব বিচাৰে সিমান দীঘলীয়া কৰি আপোনালোকে বেকগ্ৰাউণ্ডখন এড কৰিব। তাৰপিছত লেয়াৰত যাব, আপোনালোকে লেয়াৰত যাব। লেয়াৰত গৈ পেলাই মিডিয়াত যাব। মিডিয়াত গৈ পেলাই এইবাৰ আপোনালোকে যিটো ভিডিঅ' যিটো ফ্ৰেম আছিলে এই ফ্ৰেমটো ইয়াত এড কৰিব। এড কৰি পেলাই দুই নম্বৰ অপশ্যনত ক্লিক কৰিব। ক্লিক কৰি পেলাই এইটো ফুল স্ক্ৰীণ কৰি ল'ব। ফুল স্ক্ৰীণ কৰি ডান কৰিব। ডান কৰি উঠি পেলাই ইয়াৰ যিটো লেন্থ আছে, লেন্থটো গোটেই ভিডিঅ'টোৰ সমান কৰি দিব। গোটেই ভিডিঅ'টো সমান কৰি পেলাই ইয়াৰ এই ফটোখনত ক্লিক কৰিব। ক্লিক কৰি পেলাই ইয়াত ব্লেণ্ডিং অপশ্যনত যাব। ব্লেণ্ডিং অপশ্যনত যাই পেলাই এইটো আপোনালোকে স্ক্ৰীণ কৰিব। স্ক্ৰীণ কৰি ডান কৰিব। ডান কৰাৰ পিছত এবাৰ লেয়াৰত যাব। লেয়াৰত গৈ পেলাই এবাৰ আপোনালোকে ছোৱালীৰ এজনীৰ যিটো ফটো আছিল সেই ফটোটো এড কৰাব লাগিব। ফটোটো এড কৰি পেলাই আপোনালোকে প্ৰথমতে ক্ৰপিং অপশ্যনত যাব। ক্ৰপিং অপশ্যনত গৈ পেলাই ইয়াৰ ফটোখন অলপমান ক্ৰপ কৰিব। এইধৰণে ফটোখন ক্ৰপ কৰা হোৱাৰ পিছত আপোনালোকে এই যিটো বক্স আছে এই বক্সত আপোনালোকে ফটোখন এড কৰাব লাগিব। ফটোখন এইধৰণে এড কৰাই উঠি পেলাই ইয়াত লেফ্ট চাইডে যিটো 3 অপশ্যন আছে, 3 অপশ্যনত ক্লিক কৰিব। ক্লিক কৰি পেলাই চেণ্ড টু বেক অপশ্যনত ক্লিক কৰিব। ক্লিক কৰি পেলাই ফটোখন বেক চাইডে পঠাই দিব। তাৰপিছত এইবাৰ আপোনালোকে কি কৰিব, এই যিটো ফটোখনৰ লেন্থ আছে লেন্থটো গোটেই ভিডিঅ'টো সমান কৰি দিব। গোটেই ভিডিঅ'টো সমান কৰিব। সমান কৰি পেলাই এইবাৰ আপোনালোকে আকৌ লেয়াৰত যাব, মিডিয়াত যাব। মিডিয়াত গৈ পেলাই এইবাৰ এইমাত্ৰ এক্সপৰ্ট কৰি উঠা ভিডিঅ'টো ইয়াত এড কৰাব লাগিব। এড কৰি পেলাই আপোনালোকে এইটো এডজাষ্ট কৰিব লাগিব, তলৰ যিটো বক্স আছে তাত এডজাষ্ট কৰাব লাগিব। এইবাৰ এডজাষ্ট কৰি পেলাই আপোনালোকে ঠিক আছে ঠিক কৰিব। একেই প্ৰচেছ চেণ্ডটো বেক কৰিব। চেণ্ডটো বেক কৰি পেলাই এইবাৰ আপোনালোকে আকৌ লেয়াৰত যাব, মিডিয়াত যাব। মিডিয়াত গৈ পেলাই এইবাৰ আপোনালোকে লিৰিক্স যিটো ভিডিঅ' আছে লিৰিক্স ভিডিঅ'টো এড কৰাব লাগিব। লিৰিক্স ভিডিঅ'টো ইয়াত এড কৰাই ল'ব। এড কৰি পেলাই ইয়াত একেবাৰে অলপ তলৰ ফালে ক্ৰপিং অপশ্যন আছে, আপোনালোকে ক্ৰপিং অপশ্যনত যাব। ক্ৰপিং অপশ্যনত যাই পেলাই এইটো অলপ ক্ৰপ কৰি ল'ব। এইধৰণে এইফালৰ পৰা অলপ ক্ৰপ কৰি দিব আৰু এইফালৰ পৰা অলপ ক্ৰপ কৰি দিব।
তাৰপিছত এইটো ডান কৰিব ডান কৰি পেলাই পেলাই এই লিৰিক্স ভিডিঅ'টো এইখিনি ঠাইত এড কৰাই ল'ব এড কৰি পেলাই তলৰ ফালে স্ক্ৰল কৰিব ইয়াত ব্লেণ্ডিং অপশ্যনত আহিব আহি পেলাই এইটো মাল্টিপ্লাই কৰি দিব মাল্টিপ্লাই কৰি পেলাই এইটো ডান কৰিব ডান কৰি উঠি এবাৰ আকৌ আপোনালোকে লেয়াৰত যাব মিডিয়াত যাব মিডিয়াত গৈ পেলাই এইবাৰ আপোনালোকে বৰ্ডাৰটো এড কৰাব লাগিব বৰ্ডাৰটো এধৰণে এড কৰিব বৰ্ডাৰটো ফুল স্ক্ৰীন কৰি ল'ব ফুল স্ক্ৰীন কৰি পেলাই ইয়াত ব্লেণ্ডিং অপশ্যনত যাব ব্লেণ্ডিং অপশ্যনত গৈ পেলাই এইটো আপোনালোকে মাল্টিপ্লাই কৰিব এইখিনি হৈ যোৱাৰ পিছত এবাৰ আপোনালোকে লেয়াৰত যাব আকৌ মিডিয়াত যাব মিডিয়াত গৈ পেলাই ৰোজ যিটো পি এন জি আছিল এই পি এন জিটো এড কৰাব এড কৰি পেলাই এইটো আপোনালোকে প্ৰথমতে এইধৰণে ৰটেট কৰিব ৰটেট কৰি পেলাই ইয়াৰ চাইজটো অলপ সৰু কৰিব সৰু কৰি পেলাই এইখিনি ঠাইত এইটো এড কৰাব তাৰপিছত ইয়াৰ যিটো লেন্থ আছে গোটেই ভিডিঅ'টোৰ সমান কৰি দিব এবাৰ আপোনালোকে আকৌ লেয়াৰত যাব মিডিয়াত যাব মিডিয়াত গৈ পেলাই আপোনালোকে এই এফেক্টটো ইয়াত এড কৰাব ফুল স্ক্ৰীন কৰিব এফেক্ট ভিডিঅ'টো এফেক্ট তাৰপিছত এইটো স্ক্ৰীণত ব্লেণ্ডিঙত যাব আকৌ এইটো স্ক্ৰীণত টেপ কৰিব তাৰপিছত ডান কৰিব তাৰপিছত নেক্সট আকৌ এটা এফেক্ট লাগিব সেই এফেক্টটো আপোনালোকে এইধৰণে এড কৰাব এড কৰি পেলাই এইটো ফুল স্ক্ৰীন কৰি পেলাই তলফালে স্ক্ৰল কৰিব স্ক্ৰল কৰি পেলাই এইটো আপোনালোকে স্ক্ৰীণ অপশ্যনত টেপ কৰিব তাৰপাছত আকৌ এটা এফেক্ট লাগিব ইয়াত আপোনালোকে লেয়াৰত গৈ পেলাই মিডিয়াত যাব মিডিয়াত গৈ পেলাই এই এফেক্টটো ইয়াত এড কৰাব এড কৰি পেলাই এই এফেক্টটো আপোনালোকে এইধৰণে ফুল স্ক্ৰীণ কৰিব ফুল স্ক্ৰীণ কৰি পেলাই তলফালে স্ক্ৰল কৰিব তাৰপিছত মিডিয়া ব্লেণ্ডিঙত যাব আকৌ এইটো স্ক্ৰীণ কৰি দিব তাৰপাছত ডান কৰিব আৰু এইখিনি কৰি উঠাৰ পিছত আপোনাৰ ভিডিঅ'টো ৰেডি হৈ যাব তাৰপিছত আপোনালোকে ইয়াত এক্সপৰ্ট অপশ্যন আছে এক্সপৰ্ট অপশ্যনত ক্লিক কৰিব ক্লিক কৰি পেলাই ইয়াত আপোনালোকে এক্সপৰ্টত ক্লিক কৰিব গতিকে আশা কৰোঁ আজি ভিডিঅ'টো চাই ভাল পাইছে যদি ভাল পাইছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব অনাগত দিনবোৰতো এই ধৰণৰ ভিডিঅ' পাই থাকিবলৈ আজিলৈ বিদায় লৈছোঁ মই প্ৰসেনজিতে ধন্যবাদ।